ভিড় এনেকুৱা নহয়, তাই তেনেকৈ নাভাবি। হ'ব, আৰোহী কেনেকুৱা, তাই কি ভাবিব পাৰে, তই জানিও নজনাৰ ভাও নধৰিবি। চোৱা আৰোহী, আমি বৰ্তমানক একচেপ্ট কৰাটো উচিত, তেতিয়াহে আমাৰ ভৱিষ্যতটো ভাল হ'ব। অতীতক পাহৰিবলৈ চেষ্টা কৰা, ময়ো চেষ্টা কৰিছো। তাই এতিয়া ডাঙৰ ঘৰৰ বোৱাৰী, আমাৰ নিচিনা মানুহক আৰু ক'ত মনত ৰাখিব। যি কি নহওক, এইকেইদিনতে কিন্তু তোৰ চেহেৰাই সলনি হৈ গৈছে। তাৰমানে আকাশ দাই নিজৰ শহুৰেকৰ গাত হাত দিছে, আপোনাৰ গাত? শহুৰেকৰ গাত হাত দিছে, চিনি পোৱা নাই মই কি বস্তু। ঠিক শিক্ষা দিম তাক মই, বদমাছ পেটা। কি হৈছে আৰোহী, তই দেখোন ভালকৈ খোৱাই নাই। মোৰ কাটো ভাল লগা নাই, সেয়ে খাবলৈ মন যোৱা নাই। আৰোহী খাচোন, আজি তই আৰু আকাশে ভালপোৱা খাদ্যই বনাইছো। অঁ খা আকৌ, এই সকলোবোৰ বস্তু তোৰ বাইৰে বনাইছে, মামীয়েৰক একো কৰিবলৈ দিয়া নাই। মই হ'লে খাইছো, এনেও ভোক লাগি আছিলে, তাতে আকৌ মোৰ ফেভৰেট খানা। আস্থা, তোমাৰ হাতত কিন্তু যাদু আছে। তুমি খোৱা, মই আহোঁ। ক'ত যোৱা? মামীয়ে কি কৰিছে চাই আহোঁ। হ'ব দে, পিছত চাবি, আগতে খাই লচোন। আৰোহী অলপ খা, নাখালে গাটো বেছিহে বেয়া লাগিব। অঁ প্লিজ খোৱা না, তাইৰ কষ্টৰ মূলটোতো দিয়া। আই মিন, তোমাৰ কাৰণে ইমান মৰমত বনাইছে, খালে তাই ভাল পাব। চাওঁ চাওঁ, ময়ে খুৱাই দিওঁ। দেচোন দে, তয়ে খুৱাই দেচোন, বুজিছা আকাশ, তাইৰ কেতিয়াবা মন বা গা বেয়া লাগিলে এনেকৈ খাব নিবিচাৰে, তেতিয়া এইহে তাইক খুৱাই দিব লাগে, আনকি মাকেও নোৱাৰে। হেৰি, তোমালোকে খোৱাচোন, মই অকণমান ভিতৰৰ পৰা আহোঁ। হয় দে, তাইক খুৱাই দে। এতিয়া তই মুখ মেল, জোৰ নকৰিবি বা। আৰোহী তই আকাশৰ ওচৰলৈ আহচোন। হ'ব দে, তই আছ নহয়, চিন্তা নাই। মই ভাল পাইছো এতিয়া। আৰোহী আৰোহী প্লিজ, তুমি খোৱা, মই কৈছোৱেই দেখোন মোৰ খাব মন নাই। আৰোহী তই কিয় এনেকুৱা কৰিছ, তই নাখালে মই বৰ দুখ পাম। হ'ব, দুখ কৰিব নালাগে, মোৰ মন থাকিলে মই খাম। তই মন নাথাকিলেও খাব লাগিব, নহ'লে মই জোৰ কৰি হ'লেও খুৱাই দিম।
চাও নহয় কেনেকে নোখোৱাকে থাকো। বা জোৰ নকৰিবিচোন, মই এতিয়া সৰু ছোৱালী নহয়। ঠিকেই, সৰু ছোৱালী নহয়। আই এম ছৰী আৰোহী, মোৰ ভুল হৈ গ'ল আৰোহী। পাহৰিয়ে গৈছিলোঁ মই, তই যে এতিয়া বোৱাৰী। মোৰ আগৰ সেই সৰু আৰোহীজনী হৈ থকা নাই। আকাশ, তুমিয়ে তাইক খুৱাই দিয়া, তোমাৰ কথা শুনিব। মই আৰু আমনি নকৰোঁ। আকাশে মেঘনাই কোৱাৰ দৰে সঁচাকৈ যদি তাৰ জীৱনটো ছেক্ৰিফাইচ কৰিবলৈ ওলাইছে, ছেক্ৰিফাইচ কৰি সি কেতিয়াও সুখী হ'ব নোৱাৰিব। হে ভগৱান, তুমি আকাশলৈ চকু মেলি চোৱা আৰু পৰীক্ষা নল'বা। তাৰ মনত চলি থকা ধুমুহা মই উপলব্ধি কৰিব পাৰিছোঁ। সি যেন আস্থাক পাহৰি আৰোহীক নিজৰ কৰি ল'ব পাৰে, তাৰ বাবে আশীৰ্বাদ দিয়া ভগৱান। নাই, মই আকাশক তালৈ যাবলৈ দিব নালাগিছিল। সি যদি আস্থাক লগ পায় পুনৰ দূৰবলৈ যাব, তেতিয়া তেতিয়া কি হ'ব? আৰাধনা, আৰাধনা, কিবা কৈছে? মই মাতি আছো, তোমাৰ কাণসাৰ নাই যে, কি ভাবি আছা? আকাশৰ কথা আকৌ কি ভাবিবলগীয়া আছে? তুমি ক'ব কি বিচাৰিছা? ক'ব বিচাৰিছো তুমি এতিয়াও বাৰ বাবে দুৰ্বল অনুভৱ কৰা, সেইবাবেইতো বাৰ কষ্ট বুজিছা। কিন্তু মোৰ মনৰ অৱস্থা জানো, এবাৰ বুজিবলৈ চেষ্টা কৰিছা? অঁ, বুজিবলৈ চেষ্টা কৰিছোঁ, মাত্ৰ তুমি দেখা নাই। মই সকলো দেখি আছোঁ আৰু বুজিছোঁ, সেইবাবেইতো বহুত কষ্ট হৈছে। মোক আপুনি দবাই ৰাখিব পাৰিছে, কিন্তু চাই থাকক, আকাশক নোৱাৰিব। এই অন্যায় আকাশে কেতিয়াও হ'ব নিদিয়ে। আকাশৰ কথা আকৌ কি ভাবিবলগীয়া আছে? কওঁনে নাই মই কথাবোৰ? নক, কেতিয়াও নুবুজিব আকাশৰ দুখ। এখেতে ইচ্ছা কৰিয়ে সকলো খেলি মেলি কৰিছে। কি হ'ল, মনে মন থাকিলা যে, কোৱা। নাই দিয়ক একো ভাবা, আপুনি কি ক'ব খুজিছিল কওকচোন। আকাশে ফোন কৰিছেনে? তাক মই এটা কাম কৰিবলৈ পঠিয়াইছিলোঁ। কামটো হৈছেনে নাই কিবা গম পোৱা নেকি? নাই, ফোন কৰা নাই, ব্যস্ত আছে চাগে। তাত ইমান ব্যস্ত থাকিবলগীয়া কি আছে? অঁ, তাক ক'বা ঈশ্বৰহঁতৰ লগত বেছি হলিগলি কৰিব নালাগে। অঁ,
লক্ষীৰ কথাটো বেলেগ। কি এই মানুহজনী কেতিয়া কিভাৱে তেওঁহে জানে? ইমান আচৰিত হ'বলগীয়া কিয়? আকাশলৈ ফোন লগোৱা। কৰিম ৰব, কিন্তু তাকনো তাত কি কাম কৰিবলৈ দিছে? তাত থকা খেতি মাটিখিনি মণ্ডল এজন লৈ গৈ তাক জুখিবলৈ দিছোঁ। আকাশে তাত কোম্পানী খুলিব। কি? কিন্তু সেইখিনি মাটিটো আপুনি ৰমাক দিছিলে? ভাৰ্বি, তাৰ নামত লিখা পঢ়া হোৱা নাই। মানে? মানে যি কৈছো সেয়াই। এয়া অন্যায়। মনে মনে থাকা, মোক কথা নিশিকাবা। মই জানো কি কৰিব লাগে। মোৰ প্ৰপাৰ্টি মই যি ইচ্ছা তাকে কৰিব পাৰোঁ। তাত তোমাৰ কোৱাৰ অধিকাৰ নাই। সেয়া কেৱল আপোনাৰে নহয়, তাত ৰমাৰো অধিকাৰ আছে। আপুনি ৰমাৰ প্ৰতি আৰু অন্যায় নকৰিব, মইহে বৰ দুখ পাব। কোনে দুখ পায় সেইবোৰ ভাবিবলৈ মোৰ সময় নাই। আৰু তুমিও মোক নীতি শিক্ষা নিদিবা। যি কৰোঁ মনে মনে ছাপোৰ্ট কৰি যাবা, তেতিয়া তোমাৰো ভাল, লগতে সকলোৰে ভাল। নহ'লে বুজি চাই নহয়। আপুনি দবাই ৰাখিব পাৰিছে, কিন্তু চাই থাকক, আকাশক নোৱাৰিব। এই অন্যায় আকাশে কেতিয়াও হ'ব নিদিয়ে। এদিন নহয় এদিন আপোনাৰ কথাবোৰ আকাশে গম পাবই। তুমি আস্থাক তেনেকুৱা ব্যৱহাৰ কৰিব নালাগিছিল। আৰু তাই তোমাক কিমান ভাল পায় তুমি নাজানা। বহুত কষ্ট পাইছে আজি তাই। মোক কিমান ভাল পায় প্ৰমাণ দেখোন পাইছোঁৱেই। বাৰ কষ্ট দেখি তোমাৰ বহুত কষ্ট হৈছে নহয়নে? তুমি ক'ব কি বিচাৰিছা? ক'ব বিচাৰিছোঁ তুমি এতিয়াও বাৰ বাবে দুৰ্বল অনুভৱ কৰা, সেইবাবেইতো বাৰ কষ্ট বুজিছা। কিন্তু মোৰ মনৰ অৱস্থা জানো, এবাৰ বুজিবলৈ চেষ্টা কৰিছা? অঁ, বুজিবলৈ চেষ্টা কৰিছোঁ, মাত্ৰ তুমি দেখা নাই। মই সকলো দেখি আছোঁ আৰু বুজিছোঁ, সেইবাবেইতো বহুত কষ্ট হৈছে। তুমি আচলতে কি বিচৰা আৰু? তোমাৰ সুখৰ কাৰণে আস্থাই নিজৰ প্ৰেম বিসৰ্জন দি অকলে অকলে কান্দিছে, তাৰ পিছতো আমাক দেখুৱাবলৈ অন্ততঃ হাঁহিবলৈ চেষ্টা কৰিছে। মই আস্থাক পাহৰি তোমাক পত্নী হিচাপে মানি লৈছোঁ, আৰু কি কৰিম কোৱা? নাই, তুমি কোৱা আৰু কি কৰিব লাগিব? তুমি তাৰমানে এই বিষয়ে গম পাইছা? মই আজিহে মাৰ দেউতাই কথা পাতি থাকোঁতে বাহিৰৰ পৰা শুনিলোঁ। গাঁৱত থকা মাটিখিনিৰ কথা মই জানিছিলোঁ, কিন্তু সেয়া যে আকাশৰ নামত দিব সেইটো জনা নাছিলোঁ। দেখিছা পাপা, আকাশো দেউতাৰ দৰে বুধিয়ক। দেউতাই ৰমাকুৰাক ঠগোৱাৰ দৰে আকাশে ইমনক ঠগাব বিচাৰে।
আন একো কৰিব নালাগে। মাথু তোমাৰ হসা মৰম লাগে, তোমাৰ অন্তৰত মোৰ শব্দৰ লহৰ মই শুনিব বিচাৰোঁ। কোৱা, পাৰিবা মোক সেই সুখ দিব? পাৰিবা? উহ, আৰোহী, জানো নোৱাৰা, কাৰণ তুমি কেৱল বাক ভাল পোৱা। দেখিছা, বায়ে তোমাৰ পত্নীৰ অধিকাৰ নাপালে, কিন্তু তোমাৰ মন মগজুত সকলোতে অধিকাৰ পাব। আৰু মই কি কৈ কি আছা তুমি? যি সঁচা তাকেই কৈছো। বায়ে মোৰ লগত এনেকুৱা কৰিব নালাগিছিল। চোৱা আৰোহী, মই আগতেও তোমাক কৈছো, এতিয়াও কৈছো, যে আস্থাক তুমি ভুল বুজিছা। তাই অকল তোমাৰ ভালৰ বাবে। একো ভালৰ বাবে নহয়, হৈছে জানো ভাল, পাইছো জানো তোমাৰ মৰম মই। উফ, মৰম মৰম মৰম, অলৰেডি কমপ্লিকেটেড ৰিলেচন এটা আৰু কমপ্লিকেটেড কৰি নেপেলাবা। তুমি কথাবোৰ অকল নিজৰ দৃষ্টিৰে চাবলৈ চেষ্টা কৰি আছা। এবাৰ নিজকে আমাৰ ঠাইত ৰাখি চোৱাচোন, তোমাৰ কি লাগে? মই কষ্ট পোৱানে? আস্থাই কষ্ট পোৱানে? আৰে, তোমাৰ দৰে আমাৰ জীৱনৰ গোটেই অংকই সলনি হৈ গ'ল। তথাপিতো আমি তাৰ সঠিক উত্তৰ বিচাৰিবলৈ চেষ্টা কৰি আছো। আৰু তুমি তুমি সকলো বুজি নুবুজাভাও কিয় ধৰি আছা? এটা কথা মনত ৰাখিবা আৰু, এনেকৈ হ'লে মই আমাৰ এই সম্পৰ্কটো ৰক্ষা কৰিব নোৱাৰিম। চ' প্লিজ ফৰ গডছ চেক আমাক অলপমান বুজিবলৈ চেষ্টা কৰা, আৰু সময় মোক অলপ সময় লাগে। মৰম তুমি তাৰমানে এই বিষয়ে গম পাইছা? মই আজিহে মাৰ দেউতাই কথা পাতি থাকোঁতে বাহিৰৰ পৰা শুনিলোঁ। গাঁৱত থকা মাটিখিনিৰ কথা মই জানিছিলোঁ, কিন্তু সেয়া যে আকাশৰ নামত দিব সেইটো জনা নাছিলোঁ। দেখিছা পাপা, আকাশো দেউতাৰ দৰে বুধিয়ক। দেউতাই ৰমাকুৰাক ঠগোৱাৰ দৰে আকাশে ইমনক ঠগাব বিচাৰে। মই থাকোঁতে তোক ঠগ খাবলৈ নিদিওঁ। ৰমাৰ দৰে সৰল আৰু সহজ, গতিকে ইমনৰ বাবে কি কৰিব লাগে তই এবাৰ চিন্তা কৰিছা? ইউ আৰ ৰাইট পাপা। অ'কে, বাই পাপা, বাই।